2024! 2024! আমার প্রোগ্রাম চলছে! 2024! উদীয়মান শিল্পী দুগৰাকী অসমৰ তেওঁলোকে তালৈ ফুৰিবলৈ যাওঁতে মাছ চাবৰ কাৰণে মাছৰ প্ৰজাতি আনিবলৈ যাওঁতে তেওঁলোকক উপা ধৰা বুলি কৈ তাত প্ৰায় এঘণ্টাৰ ওপৰ সময় তাত মাৰি থকা হ'ল। কিন্তু কোনো এজন আৰক্ষী বিষয়া তাত উপস্থিত নহ'ল আৰু আমি অত্যন্ত দুৰ্ভাগ্যজনক যে কাৰ্বি আংলঙৰ যি উপায়ুক্তৰ যি ভাষ্য আপোনালোকে জানে যে অসমৰ মানুহে অসমৰ কোনোবা প্ৰান্তত গ'লে তেওঁলোকৰ এছ পি আৰু ডি চি পি ডি চিৰ পাৰ্মিশ্যন লৈ যাব লাগিব। প্ৰভুত্ব থাকিব লাগিব অসমৰ অসমীয়া মানুহে মুকলিভাৱে।